স্বাগতম জনালোঁ ইডুকেশ্যন টিপছলৈ এইটো ভিডিঅ'তে আলোচনা কৰিম নাম্বাৰ এনলগিত অতি গুৰুত্বপূৰ্ণ কেইটা কুৱেশ্যন ত' ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব আৰু যদি চেনেলটোত নতুন আহিছে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি ৰখা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ত' আহক আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ তো এটা আজিৰ প্ৰথমটো কুৱেশ্যন এট দিয়া আছে ছিক্স অনুপাত এট দিয়া আছে থার্টি ফাইভ সমানুপাত এতে নাইন অনুপাত কি হব সেই তো উলিয়াবো এতে এই সিক্সরপাড়া এতে এই থার্টি ফাইভট কেন হয়ে আছে তো সেইদরে আপনার নাইন দিয়ে আছে আর ইয়ে কি হবো আমাক উলিয়াব লাগে তো এই সিক্সক আমি কি করিলে এতে এই থার্টি ফাইভটা আমি পাম তো প্রথমে যদি আমি এই সিক্সক যদি আমি স্কোয়ার করে দি তেন আমি কিমান পাম সিক্সক স্কোয়ার করলে আমি পাম কিমান থার্টি সিক্স পাম আর কিমান দিয়ে আছে এতে দিয়ে আছে থার্টি ফাইভ আর এটা আমি কিমান পালো সিক্সক স্কোয়ার করে পিনে থার্টি সিক্স পালো তো ইয়াতে যদি এই থার্টি আমি মাইনাস যদি আমি ওয়ান করে দি তো আমি কিমান পাম এটা যিটো থাৰ্টি ফাইভ দি আছে এই থাৰ্টি ফাইভটো কিন্তু আমি এইদৰে আমি পাই আছোঁ তো সেইদৰে যদি এটো যদি আমি কৰোঁ তো এতিয়া কি দি আছে নাইন দিয়া আছে ত' নাইনৰ স্কোৱাৰ হ'ল আপোনাৰ এইট্টি ওৱান আৰু এইট্টি ওৱানৰ পৰা আমি কি কৰিম মাইনাছ ওৱান কৰিম তো ইয়াতো আমি কি কৰিছিলোঁ মাইনাছ ওৱান কৰিছিলোঁ তো ইয়াতো যদি আমি মাইনাছ যদি আমি ওৱান কৰি দিওঁ তেনেহ'লে আমি কিমান পাম আমি এইট্টি পাম চাওক আপোনাৰ এইট্টি এতে অপশ্যন ছিত দিয়া আছে তেনেহ'লে অপশ্যন এই চি নম্বৰটো ৰাইট এন্সাৰ হ'ব আৰু কুৱেশ্যন মাৰ্কৰ ঠাইতে আপোনাৰ এইট্টি হ'ব তো তাৰপিছত নেক্সট কুৱেশ্যন লৈ যাওঁ নেক্সট কুৱেশ্যনটো এট দিয়া আছে ফাইভ অনুপাত এট দিয়া আছে ওয়ান ফিফটি সমানুপাত এট দিয়া আছে সেভেন অনুপাত এট কোয়েশন মার্ক হয়ে আছে ইয়াতে কি হ'ব সেইটো উলিয়াব লাগে তো প্ৰথমে আমি এই ফাইভৰ পৰাই ইয়াতে এই ওৱান ফিফটিটো আমি কেনেকৈ পাম তো ফাইভক যদি প্ৰথমে যদি আমি কিউব কৰি দিওঁ তেনেহ'লে আমি কিমান পাম ফাইভৰ কিউব কৰি দিলে আমি পাম হ'ল আপোনাৰ ওৱান টুৱেণ্টি ফাইভ আকৌ যদি আমি এই ফাইভক যদি আমি স্কোৱাৰ কৰি দিওঁ তেনেহ'লে আমি কিমান পাম ফাইভক স্কোৱাৰ কৰিলে টুৱেণ্টি ফাইভ পাম তো এতিয়া যদি আমি এই দুটাক যদি আমি প্লাছ কৰি দিওঁ ওৱান টুৱেণ্টি ফাইভ প্লাছ টুৱেণ্টি ফাইভ কৰিলে আমি কিমান পাম ওৱান ফিফটি পাম তো ইয়াতে যিটো ওৱান ফিফটি দি আছে এই ফাইভক কিন্তু আমি এইদৰে প প্ৰথমে আমি কিউব কৰি তাৰপিছত আকৌ আমি স্কোৱাৰ কৰি এই দুটাক প্লাছ কৰি দিলে ইয়াতে যিটো আপোনাৰ ওৱান ফিফটি দি আছে এই ওৱান ফিফটিটো কিন্তু আমি এইদৰে পাই আছো ত' সেইদৰে যদি আমি ইয়াত যদি আমি কৰোঁ ত' এট আছে ছেভেন ত' ছেভেনৰ প্ৰথমে আমি কিউব কৰিলে কিমান পাম থ্ৰী ফ'ৰটি থ্ৰী পাম আকৌ যদি আমি এই ছেভেনক যদি আমি স্কোৱাৰ কৰি দিওঁ তেনেহ'লে কিমান পাম আমি ফ'ৰ্টি নাইন পাম ত' এই দুটাক প্লাছ কৰিলে কিমান হ'ব আপোনাৰ থ্ৰী নাইণ্টি টু হ'ব ত' থ্ৰী নাইণ্টি টু অপশ্যন ইয়াতে ডিত দি আছে তেনেহ'লে আপোনাৰ অপশ্যন এই ডি নম্বৰটোৱেই ৰাইট এন্সাৰ হ'ব আৰু কুৱেশ্যন মাৰ্কৰ ঠাইতে ইয়াতে কি হ'ব থ্ৰী নাইণ্টি টু হ'ব তো তাৰপিছত নেক্সট কুৱেশ্যন লৈ চাওঁ নেক্সট কুৱেশ্যনটো ইয়াত দিয়া আছে ছিক্স অনুপাত এট দিয়া আছে আপোনাৰ টুৱেণ্টি চেভেন ত' এই ছিক্সক আমি কি কৰিলে ইয়াতে এই টুৱেণ্টি চেভেনটো আমি পাম ত' ইয়াতে টেন আছে আৰু ইয়াতে কি হ'ব সেইটো উলিয়াব লাগে তো এই ছিক্সক চব প্ৰথম আমি যদি এই ছিক্সক যদি আমি টুৱেলি যদি আমি ডিভাইডেড কৰি দিওঁ তেনেহ'লে আমি কিমান পাম থ্ৰী পাম ত' আকৌ যদি এই থ্ৰিক যদি আমি কিউব কৰি দিওঁ তেনেহ'লে আমি কিমান পাম টুৱেণ্টি চেভেন পাম তো ইয়াত যিটো টুৱেণ্টি ছেভেন দি আছে এই টুৱেণ্টি ছেভেনটো কিন্তু আমি এইদৰে পাই আছোঁ তো সেইদৰে যদি এটো যদি আমি কৰোঁ তো ইয়াতে টেন দিয়া আছে ত' টেনক যদি আমি প্ৰথমে টুৱেৰে যদি ডিভাইডেড কৰি দিওঁ তো ইয়াতো আমি কি কৰিছিলোঁ ছিক্সক টুৱেৰে ডিভাইডেড কৰিছিলোঁ তো ইয়াতো যদি আমি টেনক যদি আমি টুৱেলি ডিভাইডেড কৰি দিওঁ তেনেহ'লে আমি কিমান পাম ফাইভ পাম আৰু তাৰপিছত আমি কি কৰিম ফাইভক আমি কিউব কৰি দিম তো ইয়াতেও আমি কি কৰিছিলোঁ এই ছিক্সক আপোনাৰ টুৱেৰে যদি ডিভাইডেড কৰি পিনে আমি কিমান পাইছিলোঁ থ্ৰী পাইছিলোঁ আকৌ থ্ৰিক আমি কি কৰিছিলোঁ আমি কিউব কৰি পিনে আমি এটে যিটো টুৱেণ্টি ছেভেন আছে এই টুৱেণ্টি ছেভেনটো আমি পাইছিলোঁ তো সেইদৰে যদি এই এটো আমি ফাইভক যদি আমি কিউব করলাম কিমান পাম ওয়ান টুয়েনটি ফাইভ পাম ওয়ান টুয়েনটি ফাইভ এতে চাওক অপশন এট দিয়ে আছে তিন হলে আপনার অপশন এ এই নম্বরটুই রাইট এন্সার হব তো এতে হয়ে আছে এ সিক্সক প্রথমে কি করেছে টুয়েল ডিভাইডেড করে টুয়েল ডিভাইডেড করলে হয়ে আছে থ্রি থ্রীক আগ কি করেছে আপনার কিউব করেছে তো সেইদিন ইয়াতো আমি করলো তো ইয়াতে টেন আছে টেনক যদি আমি টুয়েল ডিভাইডেড করে ফাইভ পাম আর ফাইভক আমি কিউব করলে কিমান পাম আমি ওয়ান টুেন্টি ফাইভ পাম তো ওয়ান টুয়েটি ফাইভ অপশন এট দিয়ে আছে অপশন এ আপনার রাইট এনসার হ'ব তাৰপিছত নেক্সট কুৱেশ্যন লৈ যাওঁ নেক্সট কুৱেশ্যনটো ইয়াত দিয়া আছে টুৱেলভ অনুপাত এট দিয়া আছে ওৱান ফিফটি সমানুপাত এইটিন অনুপাত ইয়াতে কি হ'ব সেইটো উলিয়াব লাগে ত' এই টুৱেলভক আমি কি কৰিলে ইয়াতে এই ওৱান ফিফটিটো আমি পাম ত' এই টুৱেলভক চাওক প্ৰথমে যদি আমি স্কোৱাৰ কৰি দিওঁ তেনেহ'লে আমি কিমান পাম টুৱেলভক স্কোৱাৰ কৰিলে আমি ওৱান ফ'ৰ্টি ফ'ৰ পাম আৰু ইয়াতে কিমান দি আছে ওৱান ফিফটি দি আছে ত' এই ওৱান ফিফটিটো আমি কেনেকৈ পাম তো চাওক আপোনাৰ তাৰপিছত যদি আমি পক যদি আমি টুৱেৰে যদি আমি ডিভাইডেড কৰি দিওঁ তেনেহ'লে আমি কিমান পাম আমি ছিক্স পাম ত' ইয়াৰ লগত যদি আমি ছিক্স প্লাছ কৰি দিওঁ ওৱান ফ'ৰ্টি ফ'ৰৰ লগত যদি আমি ছিক্স প্লাছ কৰি দিওঁ তেনেহ'লে আমি কিমান পাম ইয়াতে যিটো ওৱান ফিফটি দি আছে এই ওৱান ফিফটি কিন্তু এইদৰে আমি পাই আছোঁ ত' সেইদৰে যদি এটো যদি আমি কৰোঁ তো ইয়াতে এইট্টিন দি আছে ত' এইট্টিনৰ স্কোৱাৰ কিমান আপোনাৰ এইটিনৰ স্কোৱাৰ হ'ল আপোনাৰ থ্ৰী টুৱেণ্টি ফ'ৰ আৰু থ্ৰী টুৱেণ্টি ফ'ৰৰ লগত আমি কি কৰিম এতিয়া এই এইটিনক আমি টুৱেৰে ডিভাইডেড কৰিম ত' এইটিনক যদি আমি টুৱেৰে ডিভাইডেড কৰি দিওঁ তেনেহ'লে কিমান পাম আমি নাইন পাম তো ইয়ার লগত যদি আমি নাইন প্লাস করে দিই তাহলে আমি কিমান পাম তো ইয়ার লগত নাইন প্লাস করলে হব আপনার থ্রি হান্ড্রেড থার্টি থ্রি হবো তো সব এটে 333 হান্ড্রেড থার্টি থ্রি অপশন সি দি আছে অপশন সি আপনার রাইট এন্সার হব তো এটা কি কৰিছে তার এই টুয়েলভক প্রথমে ইস্কয়ার কৰিছে তো টুয়েলভক স্কুয়ার করলে হল আপনার আকৌ কি কৰিছে আক এইট টু টুয়েদি ডিভাইডেড কৰিছে তো টুয়েলএ ডিভাইডেড করলে কিমান হো আপনার সিক্স হবো তো ওয়ান ফোরটি যদি সিক্স প্লাস কৰি দিয়া হয় কিমান হবো ওয়ান আপনার এতে যুক্ত ফিফটি দি আছে এই ওয়ান ফিফটি টু আছে তো সেইদর যদি এটা যদি আমি আমি কিমান আমি আমি পিনে আমি কিমান পালো এইটিনক স্কোয়ার করে পিনে পালো আমি থ্রি হান্ড্রেড টুয়েনটি ফোর পাল আকো আমি কি আমি কি ইয়াত্র টুয়েলভক আমি টুয়েল ডিভাইডেড করেছিলাম তো ইয়াতো আমি এইটিনক টুয়েল ডিভাইডেড দিল তো এইটিনক টুয়েল ডিভাইডেড করলে কি হব আপনার নাইন হব তো আমি যদি এই থ্রি হান্ড্রেড টুয়েনটি লগত যদি নাইন প্লাস করে দিই তো কিমান হব থ্রি হান্ড্রেড থার্টি থ্রি হব আর থ্রি হান্ড্রেড থার্টি থ্রি অপশন সিৎ দিয়ে আছে অপশন সি আপনার রাইট নেক্সট হবেন যাওঁ নেক্সট কুৱেশ্যনটো ইয়াত দিয়া আছে ফোরটি নাইন অনুপাত এট দিয়ে আছে ওয়ান সিক্সটি নাইন সমানুপাত এতে সেভেন্টি এইট অনুপাত এতে কোয়েশন মার্ক হয়ে আছে এতে কি হব হবো সেই তো উলিয়াবো এই ফর্টি নাইন টি হয়ে আছে কি আপনার সেভেনের স্কোয়ার আর ইত্যাদি কি আছে আপনার এট দিয়ে আছে ওয়ান সিক্সটি নাইন তো এই হয়ে আছে আপনার থার্টি স্কোয়ার তো এতে দেওয়া চক ই সেভেন্টি এইট দিয়ে আছে তো এই সেভেন্টি এইট আপনার কোনো একটা সংখ্যার স্কোয়ার নয় তো এটা যদি আমি স্কোয়ার করলে কিন্তু এটা আমি কোশনটা এটা আমি সমাধান তো করবো চার এতে হয়েছে আছে ত' ইয়াতে কিমান দি আছে ফ'ৰ্টি নাইন দি আছে ত' এই ফ'ৰ্টি নাইনক আমি কি কৰিলে ইয়াতে এই ওৱান ছিক্সটি নাইনটো আমি পাম ত' ইয়াতে যদি আমি এই ফ'ৰ্টি নাইনক যদি আমি এইদৰে যদি আমি প্লাছ কৰোঁ আমি ফ'ৰ প্লাছ যদি আমি নাইন কৰোঁ তেনেহ'লে আমি কিমান পাম ফ'ৰ প্লাছ নাইন কৰিলে আমি কিমান পাম থাৰ্টিন পাম আৰু এই থাৰ্টিনক যদি আমি স্কোৱাৰ কৰি দিওঁ তেনেহ'লে আমি কিমান পাম ওৱান ছিক্সটি নাইন পাম তো চাওক আপোনাৰ ইয়াতে যিটো ওৱান ছিক্সটি নাইন আছে এই ওৱান ছিক্সটি নাইনটো কিন্তু আমি এইদৰে আমি পাই আছো ত' সেইদৰে যদি এটো যদি আমি কৰোঁ তো ইয়াতে কিমান আছে ছেভেণ্টি এইট দি আছে ত' ছেভেনটি এইটক যদি আমি ছেভেন প্লাছ যদি আমি এইট কৰি দিওঁ তেনেহ'লে আমি কিমান পাম ফিফটিন পাম আৰু ফিফটিনক আপোনাক স্কোৱাৰ কৰি দিলে কিমান হ'ব আপোনাৰ টু হাণ্ড্ৰেড টুৱেণ্টি ফাইভ হ'ব টু হাণ্ড্ৰেড টুৱেণ্টি ফাইভ অপশ্যন এটে আপোনাৰ বিত দিয়া আছে তেনেহ'লে আপোনাৰ অপশ্যন এই বি নম্বৰটো ৰাইট এনচাৰ হ'ব ত' তাৰপিছত নেক্সট কুৱেশ্যন লৈ যাওঁ নেক্সট কুৱেশ্যনটো এট দিয়া আছে থাৰ্টিন অনুপাত এট দিয়া আছে ছিক্সটিন সমানুপাত এট দিয়া আছে ফ'ৰটিন অনুপাত ইয়াতে কি হ'ব সেইটো উলিয়াব লাগে তো এইটো কুৱেশ্যন আপোনালোকে সমাধান কৰি পিনে কুৱেশ্যনটোৰ এন্সাৰ কমেণ্ট বক্সত জনাই দিয়ক আৰু আজিলৈ ইমানেই